নমস্কাৰ মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল আসাম বহুদিনৰ বিৰতিৰ মূৰত আজি পুনৰবাৰ আহিছো ইউটিউবলৈ আৰু আজি ভিডিঅ'টিত আমি আলোচনা কৰিম সেকেন্ডাৰী টেট বা হাই স্কুল টেট সম্পৰ্কে সো ইতিমধ্যে হাই স্কুল টেট বা সেকেন্ডাৰী টেটৰ নটিফিকেশন ৰিলিজ হৈছে আপোনালোকে নিশ্চয় গম পাইছে যে আজিৰ পৰা অনলাইন এপ্লিকেশন ষ্টাৰ্ট হৈছে গতিকে এই ভিডিঅ'টিৰ জৰিয়তে ষ্টেপ বাই ষ্টেপ অনলাইন এপ্লিকেশনৰ প্ৰচেছটো জনাম গতিকে ভিডিঅ'টি হেকলে চাই থাকিব আৰু ভিডিঅ'টো যদি ভাল পায় তেনে লাইক আৰু শেয়াৰ কৰিব একেবাৰে নাপাহৰিব সো এতিয়া আৰম্ভ কৰিছো আজিৰ ভিডিঅ'টি সো প্ৰথমে আপোনালোকে এছএছএৰ ওয়েবসাইটত যাব লাগিব অফিচিয়েল ওয়েবসাইট www.ssa.assam.gov.in এই ওয়েবসাইটত লগইন কৰিব লগইন কৰাৰ পিছত আপোনালোকে এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস পাব আৰু ইন্টাৰফেসত আপোনালোকে পাব সেকেন্ডাৰী টেট বা মিডিয়াম ওয়াইজ ইয়াত আপোনালোকে বিভিন্ন নোটিফিকেশনস বিলাক আছে সো পাবলিক নোটিস আছে বা সাবজেক্ট ওয়াইজ ইয়াত সিলেবাস দিয়া হৈছে আৰু প্ৰতিটো মিডিয়ামৰ বাবে ইয়াত এডভাৰটাইজমেন্ট দিয়া আছে বা তাৰ কোৱালিফিকেশন বিলাক সম্পূৰ্ণ এলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি ইয়াত দিয়া হৈছে গতিকে আপোনালোকে মিডিয়াম ওয়াইজ ইয়াতে চাব পাৰিব পিডিএফ ফাইলসমূহ ডাউনলোড কৰি গতিকে যেহেতু আমি ইয়াত আলোচনা কৰিম এপ্লাই প্ৰসেছ গতিকে আপোনালোকে তলত যাব ক্লিক হিয়াৰ টু এপ্লাই অনলাইন ইয়াত আপোনালোকে ক্লিক কৰিব সো ক্লিক কৰাৰ পিছত আনটা ইন্টাৰফেস আপোনালোকে পাব ইয়াত সো ইয়াত ওপৰত আছে এপ্লিকেশন ফৰ্ম তাৰ তলত আছে লগইন ফৰ্ম আৰু তাৰ তলত আছে সিলেক্ট জন PH updation of B.Ed information for applied candidates of 2017 so লাষ্টটো হৈছে হেয়কল ক্যান্ডিডেটৰ বাবে যিসকলে 2017 চনত মিডিয়াম টেটৰ বাবে এপ্লাই কৰিছিলে আৰু তেওঁলোকে কিছু আপডেট কৰিব লাগিব তেওঁলোকৰ এপ্লিকেশন ফৰ্মখনত তেওঁলোকে জন সিলেক্ট কৰিব লাগিব যেটো জনত তেওঁলোকে চাকৰি কৰিব বিচাৰিব সেই জনটো ইয়াতে সিলেক্ট কৰিব লাগিব তাৰ ওপৰত তেওঁলোকে B.Ed-ৰ সাৰ্টিফিকেট সমূহ ইয়াত আপডেট কৰিব লাগিব গতিকে এইখিনি আছিল তেওঁলোকৰ বাবে সো প্ৰথম যেটো অপচন এটোত ক্লিক কৰিব লাগিব যিসকলে নতুনকে এপ্লাই কৰিব সো প্ৰথম অপচনটোত আপোনালোকে ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ ইন্টাৰফেস এখন পাব এনেকুৱা ধৰণৰ এটা পেজ পাব ইয়াতে আপোনালোকে ডিটেইলছসমূহ পাব এই ডিটেইলছসমূহ আপোনালোকে চাব পাৰে ইয়াতে ইনষ্ট্ৰাকচনসমূহ দিয়া আছে আৰু আপোনালোকে নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পিছত এপ্লিকেশন ফৰ্মখন ইয়াতে আহি যাব আৰু এপ্লিকেশন ফৰ্মত প্ৰথমতে আপোনালোকে চুজ কৰিব লাগিব আপোনালোকৰ মিডিয়াম আপুনি আসামিজ মিডিয়াম টেট দিব বেংগলী মিডিয়াম টেট কোনটো মিডিয়াম টেট দিব এটো চুজ কৰিব সো আমি চুজ কৰিছো Assamese medium so প্ৰথম আপোনালোকে এপ্লিকেন্টস নেম ইয়াত সো আপোনাৰ নিজৰ নামটো ইয়াতে দিব যি এপ্লাই কৰিব আৰু এই নামৰ আগত আপোনালোকে মিস্টাৰ মিসেস বা ডক্টৰ এনেকুৱা ধৰণৰ কোনো ধৰণৰ প্ৰিফিক্স আপোনালোকে ইউজ নকৰিব জাস্ট আপোনাৰ নাম আৰু সাৰনেমটো ইয়াতে লিখিব তাৰ তলত আপোনালোকে ফাদাৰস নেম লিখিব লাগিব ইয়াতো সেম ইয়াতেও কোনো ধৰণৰ আপোনালোকে শ্ৰী লেট এনেকুৱা ধৰণৰ প্ৰিফিক্স আপোনালোকে ইউজ নকৰিব তাৰ পিছত মাদাৰস নেম আৰু তাৰ পিছত গাৰ্জেনস নেম সো গাৰ্জেন আপোনালোকৰ ফাদাৰস নেমটোৱে গাৰ্জেন নেম হ'ব আৰু যদি ফাদাৰ নাই তেনেহলে মাদাৰ নেম হ'ব আৰু যদি কাৰোবাৰ ফাদাৰ মাদাৰ দুগৰাকী নাই তেনেহলে যিকোনো এজন গাৰ্জেনৰ নাম ইয়াতে দিব লাগিব সো তাৰ পিছত আপোনালোকৰ কমিউনিকেশন এড্ৰেছত আপোনালোকৰ এড্ৰেছটো ইয়াতে লিখিব তলত আছে ভিলেজ বা টাউন যি হয় আপোনাৰ ভিলেজখনৰ নাম তাৰ পিছত ডিস্ট্ৰিক্ট আপোনালোকে ইয়াতে চুজ কৰিব পাৰিব ইয়াতে ক্লিক কৰি দিলে আপোনালোকে ডিস্ট্ৰিক্টসমূহ আহিব ইয়াৰ পৰা আপোনালোকে চুজ কৰিব আপোনাৰ নিজৰ ডিস্ট্ৰিক্টখন তাৰ পিছত পুলিশ ষ্টেচনৰ নাম ইয়াতে লিখিব আৰু তলত লিখিব পিন কোড নম্বৰটো সো ইয়াৰ পিছত আপোনালোকে ৰাইট সাইডত চাব ইয়াতে আছে কমিউনিকেশন এণ্ড পাৰ্মানেন্ট এড্ৰেছ আৰু সেম যদি আপোনাৰ কমিউনিকেশন এড্ৰেছটো আৰু পাৰ্মানেন্ট এড্ৰেছ একেই হয় তেনেহলে ইয়াতে চেক বক্সটোত ক্লিক কৰি দিব আৰু যদি বেলেগ হয় তেনেহলে আপুনি ইয়াতে আপোনাৰ পাৰ্মানেন্ট এড্ৰেছটো লিখিব লাগিব তাৰ পিছত আছে টেলিফোন নম্বৰ যদি আপোনাৰ টেলিফোন নম্বৰ নাই তাত চেক বক্সটোত ক্লিক কৰিব তেতিয়া আপুনি টেলিফোন নম্বৰটো নিদিলেও হ'ব তাৰ পিছত মোবাইল নম্বৰ লিখিব আৰু ইয়াতে এটা ইমেইল আইডি দি দিব আপোনাৰ নিজৰ ইমেইল এড্ৰেছটো দিব জেন্ডাৰ চুজ কৰিব মেল ফিমেল বা আদাৰ যেটো জেন্ডাৰ হয় আপোনালোকে চুজ কৰিব আৰু ডেট অফ বাৰ্থ লিখিব ডেট অফ বাৰ্থৰ যেটো ইয়াতে প্ৰসেস দিয়া আছে DD/MM/YY এই প্ৰসেসতে আপোনালোকে লিখিব তাৰ পিছত সুধিছে যে আপুনি অসমৰ পাৰ্মানেন্ট ৰেসিডেন্ট হয় নে নহয় ইয়াতে ইয়েস নো অপচন আছে গতিকে ইয়েস কৰিব লাগিব যদি নো কৰে তেনেহলে আপোনাৰ এপ্লিকেশনখন ইনভ্যালিড হ'ব কাৰণ আপুনি পাৰ্মানেন্ট ৰেসিডেন্ট হ'ব লাগিব অসমৰ আৰু ইয়েসত ক্লিক কৰাৰ লগে লগে ইয়াতে এটা লাইন আহিছে এটা লিখা আছে ইওৰ পাৰ্মানেন্ট ৰেসিডেন্ট ডকুমেন্ট will be verified later যে আপুনি পার্মানেন্ট রেসিডেন্ট হয় নে নহয় পিছত আপোনাৰ ভেৰিফাই কৰা হ'ব আপোনাৰ ডকুমেন্টস গতিকে আপুনি ফেক দিব নোৱাৰে বা যদি আপুনি নহয় পার্মানেন্ট রেসিডেন্ট তেনেহলে মিছাকে দিব নোৱাৰিব সো ইয়াৰ তলৰ পিছৰটো আছে যে স্ট্ৰেংথেনিং এণ্ড ইমপ্ৰুভমেন্ট অফ দ্য কোৱালিটি এডুকেশ্যন ইন দ্য ষ্টেটৰ স্ট্ৰেংথেনিং এণ্ড ইমপ্ৰুভমেন্ট অফ কোৱালিটি ইয়াত আপুনি জড়িত হয় নে নহয় এই স্কিমটোৰ আন্ডাৰত এই স্কিমটোৰ আন্ডাৰত আপুনি কাম কৰিছে নে কৰা নাই সুধিছে যদি কৰিছে ইয়েস বুলি দিব আৰু যদি কৰা নাই নো বুলি দিব সো ইয়াৰ পিছত আছে যে আপুনি 2014 যেটো মিডিয়াম টেট হৈছিল সেই টেটত আপুনি এপিআৰ হৈছিল নে হোৱা নাই সেই কথাটো সুধিছে সো যদি হৈছিল ইয়েস বুলি দিব আৰু যদি নাই হোৱা তেনেহলে নোট ক্লিক কৰি দিব সো ইয়াৰ পিছত সুধিছে যে HSLC এক্সামৰ সময়ত বা 10th যেতিয়া আপুনি মেট্ৰিক দিছিলে তেতিয়া অসমীয়া সাবজেক্টটো আপোনাৰ আছিল নাছিল ল্যাঙ্গুৱেজ সাবজেক্ট হিচাপত যদি আছিল ইয়েস দিব লাগিব আৰু যদি নাই নো দিব লাগিব
সো ডেফিনেটলি 10th লৈকে আপোনাৰ এছামিজ থাকিবই লাগিব গতিকে ইয়েস দিব লাগিব ইয়াতে যেহেতু আপুনি এছামিজ ল্যাঙ্গুৱেজৰ টিচাৰৰ বাবে এপ্লাই কৰিব সো আৰু তাৰ পিছত সুধিছে যে অসম সাহিত্য সভাৰ দ্বাৰা ইস্যু কৰা আপোনাৰ ডিপ্লোমা আছে নে নাই অসমীয়া ভাষাৰ যদি আছে ইয়েস দিব যদি নাই তেনেহলে নো দিব লাগিব তাৰ পিছত আছে হ্যাভ ইউ ৰিড আপ টু HSLC লেভেল ইন এছামিজ মিডিয়াম স্কুল সো আপুনি HSLC লৈকে বা 10th লৈকে অসমীয়া মিডিয়ামত পঢ়িছে নে পঢ়া নাই যদি পঢ়িছে ইয়েস দিব লাগিব আৰু যদি নাই পঢ়া নো দিব লাগিব আৰু ইয়াৰ পিছত আপোনালোকে চুজ কৰিব লাগিব কোনটো পোষ্টৰ বাবে এপ্লাই কৰিব হিন্দী টিচাৰ গ্ৰেজুৱেট টিচাৰ ক্লাসিক্যাল টিচাৰ সো এনেদৰে আছে গতিকে আপুনি গ্ৰেজুৱেট টিচাৰত ক্লিক কৰি দিব আৰু তাৰ পিছত আপুনি জনটো সিলেক্ট কৰিব লাগিব যে কোনটো জনত আপুনি চাকৰি কৰিব বিচাৰিব বা এপ্লাই কৰিব বিচাৰে সেই জনটো ইয়াৰ পৰা আপুনি সিলেক্ট কৰি দিব আৰু পিছত আপুনি চেঞ্জ কৰিব নোৱাৰিব এবাৰ সিলেক্ট কৰাৰ পিছত গতিকে ভালদৰে আপুনি ভাবি চিন্তি সিলেক্ট কৰিব আৰু তাৰ পিছত আপোনালোকে দিব লাগিব ইয়াতে একাডেমিক কোৱালিফিকেশন সমূহ সে HSLC ইয়াতে সেৱা হ'ব ইয়াতে সেৱা লিখিব লাগিব তাৰ পিছত ইয়াত আপোনাৰ মিডিয়ামটো যদি এছামিজ মিডিয়াম এছামিজ ইংলিশ মিডিয়াম ইংলিশ সো যি হয় আপোনাৰ মিডিয়ামটো চুজ কৰিব তাৰ পিছত আপোনাৰ MIL সাবজেক্ট হিচাপত ক্লাস 9 ত কি আছিল হেতু লিব লাগিব যদি এছামিজ এছামিজ হিন্দী যদি হিন্দী যেটো হয় আপুনি হেতু দি দিব তাৰ পিছত সাবজেক্ট সমূহ আপুনি ইয়াতে দিব লাগিব যে ক্লাস 10 ত পঢ়ি থাকোতে আপোনাৰ কি সাবজেক্ট আছিল তাৰ পিছত ইয়াৰ অফ পাসিং কিমান চনত পাস কৰিছে তাৰ পিছত টোটাল নম্বৰ আপুনি কিমান পাইছিলে এক্সামত হেতু ইয়াতে দিব লাগিব আৰু তলৰ যেটো বক্সত হ'ব টোটাল নম্বৰ কিমান আছিল যেনে ধৰক 600 নম্বৰ আছিল তাৰ ভিতৰত কিমান নম্বৰ পাইছে ওপৰৰ বক্সত লিখিব লাগিব তলৰ বক্সত টোটাল নম্বৰ ইয়াৰ পিছত আহিব 10+2 মানে HS আৰ্টছ নে সায়েন্স আপুনি সিলেক্ট কৰিব তাৰ পিছত আপুনি ইয়াতে বোৰ্ডটো সিলেক্ট কৰিব লাগিব বা কাউন্সিল সিলেক্ট কৰিব লাগিব সো ইয়াতে কাউন্সিলটো দি দিব নামটো AHSCC তাৰ পিছত আপুনি ইয়াতে সাবজেক্ট সমূহ দি দিব যে আপোনাৰ 10+2 কি সাবজেক্ট আছিল তাৰ পিছত আপুনি দিব লাগিব ইয়াতে ইয়াৰ অফ পাসিং আৰু তাৰ পিছত অবটেইন নম্বৰ আৰু টোটাল নম্বৰ আগত জেনেৰে আছিল ঠিক তেনেদৰে তাৰ পিছত আহিব গ্ৰেজুৱেচনত BA BSc যেটো হয় চুজ কৰিব ইউনিভাৰ্সিটিৰ নাম গুৱাহাটী ইউনিভাৰ্সিটি বা ডিব্ৰুগড় ইউনিভাৰ্সিটি লিখিব সাবজেক্ট এটা চুজ কৰিব যে গ্ৰেজুৱেচনত আপোনাৰ কি সাবজেক্ট আছিল ইয়াৰ অফ পাসিং আৰু ইয়াতে টোটাল নম্বৰ তলৰ বক্সটোত আৰু ওপৰৰ বক্সটোত যিমান পাইছে আপুনি হেইটো তাৰ পিছত আহিব পোষ্ট গ্ৰেজুৱেট যদি আপুনি কৰিছে পোষ্ট গ্ৰেজুৱেচন যদি আপোনাৰ আছে MA MSc যি হয় এটো দিব চুজ কৰিব আৰু ইয়াতে ইউনিভাৰ্সিটিৰ নামটো দিব সো গুৱাহাটী ইউনিভাৰ্সিটি বা ডিব্ৰুগড় ইউনিভাৰ্সিটি তাৰ পিছত সাবজেক্ট চুজ কৰিব ইয়াৰ অফ পাসিং দিব আৰু ইয়াতে টোটাল নম্বৰ আৰু ওপৰৰ বক্সটোত দিব লাগিব যিমান পাইছে আৰু ইয়াতে আহিব প্ৰফেশনাল কোৱালিফিকেশন যে আপুনি B.Ed পাস কৰিছে নে B.Ed ফাইনাল এপিয়াৰিং হেতু আপুনি চুজ কৰিব লাগিব সো ইয়াতে এই অপচনটো আপোনালোকে মন কৰিব লাগিব যিসকলে B.Ed পাস কৰিছে অপচন যেটো 2 আছে হেতু চুজ কৰিব আৰু যিসকলে ফাইনাল এপিয়াৰিং হৈছে তেওঁলোকে অপচন 3 দিব লাগিব সো ইয়াতে মন কৰিবলগীয়া কথা এইটো যে যিসকলে এইবাৰ এডমিশন লৈছে তেওঁলোকে এপ্লাই কৰিব নোৱাৰিব কাৰণ তেওঁলোকৰ লগত মাৰ্কশিট নাই যদি আপুনি B.Ed ফাইনাল এপিয়াৰিংত চুজ কৰে তেনেহলে আপুনি ডকুমেন্ট সাবমিট কৰিব লাগিব সো B.Ed ফাইনাল এপিয়াৰিংত আপুনি চুজ কৰাৰ লগে ইয়াতে আহিব আপলোড দা B.Ed ফাৰ্স্ট ইয়াৰ মাৰ্কশিট সো আপুনি B.Ed ৰ ফাৰ্স্ট ইয়াৰৰ যিখন মাৰ্কশিট আছে এইখন ইয়াতে চুজ ফাইলত গৈ আপলোড কৰিব লাগিব তেতিয়াহে আপোনাৰ এটো ভ্যালিড হ'ব আৰু যদি আপুনি সাবমিট কৰিব নোৱাৰে তেনেহলে আপোনাৰ কেনসেল হ'ব এপ্লিকেশনখন গতিকে হেতু মন কৰিব যিসকলৰ ফাৰ্স্ট ইয়াৰৰ মাৰ্কশিট আছে তেওঁলোকেহে এপ্লাই কৰিব পাৰিব আৰু তেওঁলোককহে ফাইনাল এপিয়াৰিং বুলি ধৰা হ'ব যিসকলে এইবাৰ এডমিশন লৈছে তেওঁলোকক ধৰা নহব সো আমি B.Ed পাস বুলি দি আগলৈ আগবাঢ়িছো সো B.Ed পাসড বুলি দিব ইয়াতে ইউনিভাৰ্সিটিৰ নাম দিব তাৰ পিছত ইয়াৰ অফ পাসিং দিব আৰু ইয়াতে টোটাল নম্বৰ দিব তলৰ বক্সটো টোটাল নম্বৰ আৰু ওপৰত হৈছে অবটেইন নম্বৰ যিখিনি আপুনি পাইছিলে সো এইখিনি হোৱাৰ পিছত আপুনি ইয়াতে ফিজিক্যালি চ্যালেঞ্জ হয় নে নহয় ইয়াতে চুজ কৰিব লাগিব গতিকে নোট চুজ কৰিব আৰু সোশ্যাল ক্যাটেগৰি ইয়াতে আপুনি সিলেক্ট কৰিব যদি আপুনি জেনাৰেল হয় জেনাৰেল ST OBC যি হয় এটো চুজ কৰিব তাৰ পিছত নেশনালিটি ইন্ডিয়ান দিয়া আছে ৰিলিজন চুজ কৰিব হিন্দুইজম ইছলাম খ্ৰীষ্টান যেটো হয় আপুনি এটো চুজ কৰিব সো ইয়াৰ পিছৰ অপচনত সুধিছে যে আপুনি কেতিয়াবা কিবা অফেন্সত জড়িত হৈছিল নেকি সুধিছে গতিকে ইয়াতে আপুনি নো দিব সো তাৰ পিছৰ যেটো অপচন আছে হেতু হৈছে আপোনাৰ এক্সাম জোন বা এক্সাম আপুনি কোনখন ডিস্ট্ৰিক্টত দিব বিচাৰে হেতু আপুনি ইয়াতে চুজ কৰিব লাগিব সো সিলেক্টত আপোনালোকে ক্লিক কৰিলে এখন লিষ্ট পাব আৰু সেই লিষ্টখনৰ পৰা আপুনি যিখন ডিস্ট্ৰিক্টত দিব বিচাৰে সেই ডিস্ট্ৰিক্টখন ইয়াতে চুজ কৰিব আৰু তাতে আপুনি এক্সাম দিব পাৰিব যদি ভুল হয় তেনেহলে বেলেগ ডিস্ট্ৰিক্টত গৈ আপুনি এক্সাম দিব লাগিব ইয়াৰ পিছত আপোনালোকে আপলোড কৰিব ফটো আৰু ফটোৰ সাইজ ম্যাক্সিমাম সাইজ 35 KB হ'ব লাগিব 35 ৰ বেছি হ'ব নালাগিব আৰু ঠিক তেনেদৰে এইফালে আছে সিগনেচাৰ আপোনালোকে ইয়াতে চুজ কৰিব লাগিব ফাইল আৰু সিগনেচাৰৰ ম্যাক্সিমাম যেটো সাইজ দিয়া হৈছে 30 KB 30 KB তকৈ বেছি হ'ব নালাগিব
সো ইয়াৰ পিছত আপোনালোকে এটা পাসওয়ার্ড চুজ কৰিব আৰু পাসওয়ার্ডটো মিনিমাম 8 ক্যাৰেক্টাৰ হ'ব লাগিব 8টা ক্যাৰেক্টাৰ থাকিব লাগিব ইয়াতে আপাৰ কেস বা লোৱাৰ কেস বুলি কোনো কথা নাই যিকোনো আপুনি 8টা ক্যাৰেক্টাৰ দিব সো এলফাবেট আৰু ডিজিট লগাই দিব আৰু তলত আপোনালোকে ৰি-এন্টাৰ কৰিব যেটো ওপৰত পাসওয়ার্ড দিছে হেতুৱে পুনৰবাৰ তলত দি দিব আৰু ইয়াত ৰাইট সাইডত আছে এন্টাৰ ইমেজ টেক্সট ইমেজত আপোনালোকে কেইটামান টেক্সট দেখা পাইছে ইয়াতে লেটাৰ আছে ডিজিট আছে একেটা জেনেদৰে আছে তেনেদৰে আপোনালোকে ইয়াতে বক্সটোত টাইপ কৰিব আৰু ইয়াতে সকলোৰে বেলেগ আহিব ইয়াতে এটো সদায় একে নাহে বেলেগ থাকিব সো যেটো থাকে আপোনাৰ স্ক্ৰিনত হেতুৱে ইয়াতে দি দিব সো এইখিনি হোৱাৰ পিছত তলত ডিক্লাৰেচন আছে ডিক্লাৰেচনৰ যেটো চেক বক্স আছে এটোত ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ পিছত সাবমিট অপচনত আপোনালোকে ক্লিক কৰি দিব সো সাবমিটত ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ পেজ এটা আপোনালোকৰ আহিব ইয়াতে মই ব্লাৰ কৰি ৰাখিছো ইয়াতে আপোনালোকৰ ইউজাৰ আইডি বা এপ্লিকেশন নম্বৰটো ইয়াতে থাকিব মই ব্লাৰ কৰি ৰাখিছো আৰু নামটো আপোনালোকৰ থাকিব ফাদাৰ্স নেম থাকিব মাদাৰ্স নেম ডেট অফ বাৰ্থ আৰু ফিজটো থাকিব 400 रुपीस সো এইখিনি আপোনালোকে ভালদৰে চেক কৰি ল'ব যাতে এইখিনি সকলো ঠিকই আছে তেতিয়াহে আপোনালোকে আগলৈ প্ৰসিড কৰিব পাৰিব সো তাৰ পিছত আপোনালোকে এটো আপোনালোকে কপি প্ৰিন্ট কৰি ল'ব পাৰে সো প্ৰিন্টত গলে প্ৰিন্টৰ অপচন এটা পাব আৰু আপুনি যদি পেমেন্ট কৰিব বিচাৰে এতিয়া তেনেহলে গো টু লগইনত যাব লাগিব বা ইয়াতে ডাইৰেক্ট লিংক এটা দিয়া আছে এই লিংকত গলে আপোনালোকে পেমেন্ট কৰিব পাৰিব সো গো টু লগইনত যোৱাৰ লগে লগে আপোনাৰ লগইন যেটো পেজ সেইটো পাব ইয়াতে আপোনাৰ যেটো ইউজাৰ আইডি অলৰেডি আপুনি পাইছে মোবাইল বা ইমেইলত আপোনাৰ পঠোৱা হৈছে এই ইউজাৰ আইডিটো ইয়াতে দি দিব বা এপ্লিকেশন নম্বৰটো দি দিব আৰু যেটো আপুনি পাসওয়ার্ড চুজ কৰিছিল অলপ আগতে সেই পাসওয়ার্ডটো ইয়াতে দি লগইন কৰি দিব আৰু লগইন কৰাৰ লগে লগে আপোনালোকৰ এই পেজটো আপোনালোকে পাব ইয়াতে ৰাইট সাইডত মই কিছু ব্লাৰ কৰি ৰাখিছো ইয়াতে আপোনালোকৰ ইমেজটো থাকিব সিগনেচাৰটো পাব আৰু ইয়াতে আপোনাৰ এপ্লিকেশন নম্বৰ নেম ডেট অফ বাৰ্থ এড্ৰেছ সকলো থাকিব ভালদৰে আপুনি চেক কৰি ল'ব সো এইখিনি মই ব্লাৰ কৰি ৰাখিছো সো তলত আপুনি যদি চাই পেমেন্ট ষ্টেটাসটো পেন্ডিং বুলি আছে কাৰণ যেহেতু আপুনি পেমেন্ট কৰা নাই পেমেন্ট কৰাৰ বাবে আপুনি কি কৰিব লাগিব ইয়াতে লেফট সাইডত ইয়াত আছে SBI অনলাইন পেমেন্ট ইয়াতে আপুনি ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ SBI যেটো পোৰ্টেল হেতু খুল খাব আৰু তাৰ পিছত আপুনি তলত চেক বক্সত গৈ ইয়াতে প্ৰসিড কৰি দিব লাগিব প্ৰসিড কৰাৰ পিছত আপোনাক ইয়াতে চুজ কৰিব দিব আপুনি কেনে ধৰণৰ পেমেন্ট কৰিব বিচাৰে সো ইয়াতে আছে স্পেশাল টেট গতিকে ইয়াতে হেতু চুজ কৰাৰ পিছত ইয়াতে আপোনাৰ এপ্লিকেশন নম্বৰটো ইয়াতে টাইপ কৰিব দিব আৰু ডেট অফ বাৰ্থটো লিখি আপুনি সাবমিট কৰি দিব আৰু সাবমিট কৰাৰ লগে লগে পেমেন্টৰ যেটো পেজ হেতু খুল খাব তাত আপুনি যেনেদৰে আগে পিছে পেমেন্ট কৰে ঠিক তেনেদৰে আপোনাৰ বেংকৰ ডিটেইলসমূহ দি আপোনাৰ বেংকৰ ইউজাৰ আইডি বা পাসওয়ার্ড এবিলাক দি আপুনি লগইন কৰি পেমেন্ট কৰিব লাগিব সো এইখিনি আপুনি নিশ্চয় পাৰিব যদি আগে পিছে পেমেন্ট কৰিছে সো এইখিনি হোৱাৰ পিছত আপোনালোকে আৰু লগইন পেজত যাব আৰু তাত গলে আপুনি এপ্লিকেশনখন প্ৰিন্ট কৰি ল'ব পাৰিব ইয়াতে লেফট সাইডত আছে অপচন এপ্লিকেশন প্ৰিন্ট হেতু প্ৰিন্ট কৰি ল'ব লাগিব আৰু ইয়াতে পেমেন্ট ষ্টেটাসটো পেন্ডিং থাকিব পাৰে কাৰণ ইয়াতে লিখা আছে 2-3 ডেজৰ ভেৰিফিকেশনৰ পিছতহে ইয়াতে ষ্টেটাসটো আপডেট হ'ব সো এইখিনি আছিল সিম্পল প্ৰসেস গতিকে সিম্পল প্ৰসেস এপ্লাই কৰি আপুনি নিজে ঘৰতে এপ্লাই কৰিব পাৰিব সো আজি ভিডিওটো এইখিনি আছিল যদি ভিডিওটো ভাল লাগিছে লাইক আৰু শেয়াৰ কৰিব নাপাহৰিব যদি প্ৰথমবাৰ মোৰ চেনেলত ভিজিট কৰিছে তেনে চেনেলটি সাবস্ক্ৰাইব কৰক পৰৱৰ্তী ভিডিওত পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছো ধন্যবাদ